हेलो एवरीवन, वेलकम टू माय यूट्यूब चैनल बीइंग एस्पायरेंट। नमस्कार बंधु अकल, बीइंग एस्पायरेंट चैनल ले आपन लोग सकलोक स्वागतम जनाइछु। आज आमी भिडियोटोत सीटेटर चाइल्ड डेवलपमेंट एंड पेडागोजी अर्थात सीडीपी ऊपर डिस्कस करिम। ए भिडियोटोत आमी आज एटा विशेष थियोरी ऊपर डिस्कस करिम। हे थियोरीटो सीटेटर कारणे खूब इम्पर्टेन्ट हबो। जिहकल केन्डिडेटे सीटेट दिम बुली प्रिपेरेशन चला आछे तेओनलोकर बाबे खूब गुरुत्वपूर्ण हबो। हे थियोरीटो होल ভাগ্যস্কীৰ থিয়ৰী, ভাগ্যস্কীৰ ছ'চিঅ' কালচাৰেল ডেভেলপমেণ্ট থিয়ৰী, যাক অসমীয়াত সামাজিক সাংস্কৃতিক বিকাশৰ তত্ত্ব বুলি কোৱা হয়। থিয়ৰীটোলৈ যোৱাৰ আগতে আমি তেওঁৰ নামটো, সম্পূৰ্ণ নামটো জানিব লাগিব। তেওঁ সম্পূৰ্ণ নামটো হ'ল লেভ ভাগ্যস্কী। অ'কে, সম্পূৰ্ণ নামটো হ'ল লেভ ভাগ্যস্কী। এই থিয়ৰীটোৱে শিশুৰ কোনটো বিকাশৰ বিষয়ে কয় সেইটোও আমি জানিব লাগিব। সেইটো হ'ল যে কগনিটিভ ডেভেলপমেণ্ট, শিশুর সংজ্ঞানাত্মক বিকাশৰ বিষয়ে কয়। ওকে, যদি আপোনালোকৰ এক্সামত এটো আহিব পায় বা এটো কেতিয়াবা সুধিব পায় যে এই থিয়ৰীটো কোনে, ছ'চিঅ' কালচাৰেল ডেভেলপমেণ্ট থিয়ৰীটো কোনে দিছিল বা ভাগ্যস্কীৰ থিয়ৰীটোৰ নাম কি আছিল, তেতিয়া থিয়ৰীটোৰ নাম হ'ব ছ'চিঅ' কালচাৰেল ডেভেলপমেণ্ট থিয়ৰী আৰু থিয়ৰীটো দিছিল লেভ ভাগ্যস্কীয়ে। ওকে, কেতিয়াবা অপশ্যনত এনেকৈ দিব পাৰে যে ভাগ্যস্কীৰ থিয়ৰীটোৰ নাম কি আছিল বা থিয়ৰীটো কিহৰ ওপৰত আছিল, কগনিটিভ ডেভেলপমেণ্ট নে ফিজিকেল ডেভেলপমেণ্ট নে ইমোশ্যনেল ডেভেলপমেণ্ট, কিহৰ ওপৰত আছিল, তেতিয়া হ'ব কগনিটিভ ডেভেলপমেণ্ট। অ'কে, লগতে আমি এইটো জানিব লাগিব যে ভাগ্যস্কীক কনষ্ট্ৰাক্টিভিষ্ট বুলি কোৱা হয়। ভাগ্যস্কী ইজ অলছ' নোন এজ কনষ্ট্ৰাক্টিভিষ্ট। অ'কে, তেওঁক ৰচনাবাদ বুলিও কোৱা হয়। ভাগ্যস্কীয়ে কয় যে শিশুৱে তেওঁলোকৰ জ্ঞান নিজেই অৰ্জন কৰি লয়। ইট মিনছ চিলড্ৰেন এক্টিভলি কনষ্ট্ৰাক্ট দেয়াৰ অ'ন নলেজ, মানে শিশুৱে নিজৰ অভিজ্ঞতা আৰু হাতে কামে কৰা শিক্ষাৰ জৰিয়তে তেওঁলোকৰ নিজৰ জ্ঞান আহৰণ কৰি লয়। মানে দে কনষ্ট্ৰাক্ট দেয়াৰ অ'ন নলেজ বাই এক্সপিৰিয়েঞ্চ অৰ লাৰ্ণিং বাই ডুইং, নিজৰ অভিজ্ঞতা আৰু হাতে কামে কৰা কামৰ জৰিয়তে শিক্ষা আহৰণ কৰে। এতিয়া আমি ভাগ্যস্কী থিয়ৰীৰ মূল পইণ্টকেইটালৈ যাওঁ। মূল পইণ্টকেইটা প্ৰথমটো হৈছে জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট, যাক কোৱা হয় জেড পি ডি, আৰু আনটো হ'ল স্কেফল্ডিং। অ'কে, এই দুটাৰ পৰা, এই মেইন পইণ্টকেইটাৰ পৰা চিটেটত প্ৰায়ে প্ৰশ্ন আহি থাকে প্ৰতি বছৰে। গতিকে বহুতে হয়তো এইটো বিষয়ে পঢ়িছে। প্ৰথমটো যোনটো হ'ল সেইটো হ'ল জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট, যাক চমুকৈ কোৱা হয় জেড পি ডি, আৰু আনটো হ'ল স্কেফল্ডিং। অ'কে, এতিয়া জেড পি ডি কি চাই লওঁ। জেড পি ডি ইট ইজ দ্য একচুৱেল গেপ অফ ডেভেলপমেণ্ট, হোৱাট এ চাইল্ড কেন ডু ইণ্ডিপেণ্ডেণ্টলি এণ্ড হোৱাট হি কেন ডু উইথ আডাল্ট গাইডেঞ্চ অৰ ইন দ্য হেল্প অফ মোৰ নলেজেবল আদাৰ। অ'কে, জেড পি ডিৰ সংজ্ঞা ক'বলৈ যাওঁতে হ'ব যে ইট ইজ দ্য একচুৱেল গেপ হোৱাট এ চাইল্ড কেন ডু ইণ্ডিপেণ্ডেণ্টলি এণ্ড হোৱাট হি কেন ডু উইথ গাইডেঞ্চ। অৰ্থাৎ এটা শিশুৱে নিজে এটা কাম ইণ্ডিপেণ্ডেণ্টলি কৰিব পৰাৰ পৰা আনৰ সহায় লৈ কৰিব পৰালৈকে মাজৰ যিটো গেপ, সেই গেপটোক কোৱা হয় জেড পি ডি। অ'কে, আৰু স্কেফল্ডিং হ'ল, স্কেফল্ডিং ডেছক্ৰাইব দ্য ইণ্টাৰেকশ্যন বিটুইন এ চাইল্ড এণ্ড এন আডাল্ট হু হেল্প দ্য চাইল্ড টু ফিনিছ এ টাস্ক ডেট ইট কুড নট ডু এলন। অ'কে, ধৰি লওক, মানে স্কেফল্ডিং মানে কি যদি আমি বুজিবলৈ যাওঁ, ধৰি লওক এটা কেণ্ডিডেটে চিটেটৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছে। অ'কে, তেতিয়া যেতিয়া সেই শিশু কেণ্ডিডেটজনে অকণো নপঢ়াকৈ পৰীক্ষা দিবলৈ যাব, তেতিয়া কিমান নম্বৰ আহিব, অতি বেছি 60 বা 70 নম্বৰ পাব। কিন্তু সেই শিশুটোৱে বা সেই কেণ্ডিডেটটোৱে যদি আনৰ পৰা ছাপৰ্ট লৈ বা আনৰ হেল্প লৈ বা কোনোবা মোৰ নলেজেবল আদাৰৰ গাইডেঞ্চ লৈ যদি শিকে বা পৰীক্ষা, যদি পৰীক্ষা দিয়াৰ আগত যদি তেওঁ শিকি যায় যে কেনেকৈ পৰীক্ষা দিব লাগে বা পৰীক্ষাৰ কাৰণে কেনেকৈ পঢ়িব লাগে, তেতিয়া তেওঁৰ এক্সাম ধুনীয়াকৈ ক্লিয়াৰ হৈ যাব, ইজিকৈ 90ৰ পৰা 100 মাৰ্কছ উঠাই আনিব পাৰিব। এতিয়া সেই কেণ্ডিডেটটোৰ 60 নম্বৰ পোৱাৰ পৰা 90 নম্বৰ পোৱালৈকে যিটো বিকাশ হ'ল, তাক কোৱা হয় জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট। আৰু সেই কেণ্ডিডেটটোক আমি যিটো ছাপৰ্ট দিলোঁ বা যিটো হেল্প দিলোঁ, সেই হেল্পটোক কোৱা হয় স্কেফল্ডিং। অ'কে, স্কেফল্ডিংটোক হেল্প বুলিও ক'ব পৰা যায়, ছাপৰ্ট বুলিও ক'ব পাৰি বা গাইডেঞ্চ বুলিও ক'ব পাৰে বা এচিষ্টেড
লাৰ্ণিং বুলিও ক'ব পৰা যায়, আৰু ইয়াক কেতিয়াবা টেম্পৰেৰী হেল্প বুলিও ক'ব পাৰি, কাৰণ আমি শিশু এটাক কিবা এটা কৰাৰ কাৰণে টেম্পৰেৰী হেল্প দিছোঁ, সেইটো পাৰ্মানেণ্ট হেল্প নহয়। আমি তাক টেম্পৰেৰিলি হেল্প দিছোঁ যাতে সি নজনাটো শিকিব পাৰে আৰু আগলৈ সি নিজেই গ্ৰ'থ কৰিব পাৰে, আৰু সেই গ্ৰ'থটোক কোৱা হয় ZPD। আৰু শিশুটোক যিটো হেল্প দিয়া হ'ল বা অকণমান সময়ৰ কাৰণে টেম্পৰেৰী, তাক যিটো আমি টেম্পৰেৰী ছাপৰ্ট দিলোঁ তাক কোৱা হয় স্কেফল্ডিং। গতিকে চিটেটৰ পেপাৰত এইটো বিষয়ৰ ওপৰত প্ৰশ্ন প্ৰায় আহিয়ে থাকে, গতিকে এইটো খুব ইম্পৰ্টেণ্ট হয়, গতিকে থিয়ৰিটো ভালদৰে জনাটো আপোনালোকৰ প্ৰয়োজনীয়। অ'কে, নেক্সট আহিছোঁ, ভাগ্যস্কীয়ে তেওঁৰ থিয়ৰিটোৰ লগত ৰিলেটেড আৰু এটা কনচেপ্টৰ ওপৰত কৈছে, সেইটো হৈছে প্ৰাইভেট স্পীচ। প্ৰাইভেট স্পীচ কি চাই লওঁ, ইট টেক্স প্লেচ হোৱেন এ চিলড্ৰেন টক টু ডেমছেল্ফ বাই ইউজিং প্ৰাইভেট স্পীচ এ চাইল্ড এটেম্প টু ৰেগুলেট হিজ হাৰ একশ্যনছ। ভাগ্যস্কি ছাজেষ্ট ডেট চিলড্ৰেন স্পোক টু ডেমছেল্ফ এজ এ ৱে অফ গাইডিং ডেমছেল্ফ থ্ৰু এন একশ্যন ৰিলেশ্যনশ্বিপ উইথ মোৰ কেপেবল পিপল চিলড্ৰেন গেট ইনফৰ্মেশ্যন এণ্ড ইউজ ডেট আণ্ডাৰষ্টেণ্ডিং ইন দেয়াৰ প্ৰাইভেট স্পীচ। অ'কে, ভাগ্যস্কিয়ে প্ৰাইভেট স্পীচৰ ওপৰত এটা উদাহৰণ দিছিল যে এটা বাচ্চাই তাৰ পুতলাটো ক'ৰবাত হেৰুৱাই পেলালে, তাৰপৰা সি আহি বাপেকক সুধিলে যে পাপা মোৰ পুতলাটো দেখিছিলা নেকি, তেতিয়া বাপেকে ক'লে যে তুমি ভিতৰত খেলি আছিলা নহয় তাত এৰিলা নেকি, তেতিয়া বাচ্চাটোৱে ক'লে যে নাই মই তাত এৰা নাই, তাৰপিছত বাপেকে ক'লে যে তুমি চোতালৰ লগৰকেইটাৰ লগত খেলি আছিলা নহয় তাত এৰিলা নেকি, তেতিয়া শিশুটোৱে ভাবিলে আৰু ক'লে যে অঁ মই তাতে এৰি থৈ আহিছোঁ। ঠিক তেনেদৰে আকৌ এসপ্তাহমানৰ পিছত যেতিয়া বাচ্চাটোৰ পুতলাটো হেৰালে, সেইবাৰ সি কি কৰিলে, সেইবাৰ সি বাপেকক সোধাৰ সলনি নিজে চিন্তা কৰিবলৈ ল'লে, যিটো সি বাপেকৰ পৰা প্ৰথমতে শিকিছিলে সেইটোক সি এবাৰ নিজে এপ্লাই কৰিলে, নিজেই ভাবিলে যে মই পিছফালে খেলিছিলোঁ তাত এৰিলোঁ নেকি, নে মই আগফালে খেলি আছিলোঁ নে তাত এৰিলোঁ নেকি, নে মই ভিতৰত খেলি আছিলোঁ পুতলাটো মই তাত এৰিলোঁ নেকি। তাৰপিছত তাৰ মনত পৰি যায় যে সি ভিতৰৰ বিচনাত খেলি আছিলে আৰু পুতলাটো তাতে এৰি থৈ আহিলে। গতিকে এতিয়া এটা কথা আমি মন কৰিব পাৰোঁ যে প্ৰথমতে বাপেকৰ লগত যিটো কথা পাতিছিল বা বাপেকৰ সহায় লৈ পেলাই যিটো কথা পাতিছিল যেতিয়া গাড়ীখন টাইম হেৰাই গৈছিল সেইটোক কোৱা হয় আউটাৰ স্পীচ, আৰু এতিয়া শিশুটোৱে নিজৰ লগতে কথা পাতি নিজৰ একশ্যনছবোৰ গাইড কৰি আছে, কামবোৰ গাইডেঞ্চ দিছে, আৰু সেই কামটোক কোৱা হয় ভাগ্যস্কীৰ মতে সেইটোক কোৱা হয় প্ৰাইভেট স্পীচ, যাক ছেল্ফ টক বুলি কোৱা হয়। অ'কে, অৰ্থাৎ শিশু এটাই নিজৰ কাম কাজবোৰ নিজে গাইডেঞ্চ কৰিব পৰাটোৱেই হ'ল প্ৰাইভেট স্পীচ। অ'কে, এক্সামত এইটো সুধিব পাৰে প্ৰাইভেট স্পীচৰ কনচেপ্টটো কোনে দিছিল, তেতিয়া উত্তৰটো হ'ব ভাগ্যস্কি। অ'কে, এই ভাগ্যস্কি থিয়ৰিটোৰ লগত আৰু ৰিলেটেড কিছুমান টাৰ্ম আছে, সেই টাৰ্মকেইটা আমি চাই লওঁ। ফাৰ্ষ্ট টাৰ্মটো হ'ল কলাবৰেটিভ প্ৰব্লেম ছলভিং, ভাগ্যস্কিয়ে কলাবৰেটিভ প্ৰব্লেম ছলভিঙৰ ওপৰত গুৰুত্ব দিছিল, মানে সমনীয়াৰ লগত একেলগে থাকি শিশু এটাই প্ৰব্লেম ছল্ভ কৰিব পাৰে। অ'কে, সহযোগিতামূলক শিক্ষণ বুলি কয়। আৰু ছেকেণ্ড কৈছিলে যে ফাৰ্ষ্ট কাম লেংগুৱেজ দেন কামছ থট, মানে এই বাপেকৰ পিতেকৰ মাজৰ ইণ্টাৰেকশ্যনটোৰ কথা আমি ক'ব পাৰোঁ, যে প্ৰথমতে বাচ্চাটোৱে কি কৈছিলে বাপেকক লগত প্ৰথম কথা পাতিছিলে, কথা পাতি সুধিছিলে যে মোৰ পুতলাটো ক'ত গ'ল, তেতিয়া তাৰ লেংগুৱেজৰ ইউজ কৰিলে, তাৰপিছত পিছৰ পৰ্যায়ত কি হ'ল, সি বাপেকক নসোধাকৈ সি নিজে চিন্তা কৰিব পৰা হ'ল, তেতিয়া তাৰ মন সি নিজে চিন্তা কৰি বস্তু উলিয়াব পৰা হ'ল যে ক'ত সি পুতলাটো এৰিছিলে, তেতিয়া কি আহিলে তাৰ মনত চিন্তা কৰিব পৰা শক্তিটো আহিলে, গতিকে প্ৰথম লেংগুৱেজ আহে তাৰপিছত থট ৰেকৰ্ডিংটো ভাগ্যস্কি। আৰু থাৰ্ডটো হ'ল ইণ্টাৰেকশ্যন উইথ আডাল্ট এণ্ড পিয়াৰ্ছ, আৰু শিশুৱে কোনোবা আডাল্টছ আৰু সমনীয়াৰ লগত বা কোনো ডাঙৰ ব্যক্তিৰ লগত ইণ্টাৰেকশ্যন কৰি জ্ঞান আহৰণ কৰিব পাৰে। অ'কে, এতিয়া আহক আমি থিয়ৰিটোৰ লগত ৰিলেটেড কিছুমান প্ৰশ্ন চাই লওঁ। প্ৰথম প্ৰশ্নটো হ'ল দ্য ডিফাৰেঞ্চ বিটুইন দ্য চাইল্ড কেন ডু নাও এণ্ড হোৱাট দ্য চাইল্ড কেন ডু উইথ আডাল্ট গাইডেঞ্চ অৰ ডেট অফ মোৰ কেপেবল পিয়াৰ্ছ ইজ নোন এজ। এটা শিশুৱে বৰ্তমান নিজেই কৰিব পৰা আৰু কোনোবা এজন আডালৰ গাইডেঞ্চ বা কোনোবা এজন ডাঙৰৰ গাইডেঞ্চ লৈ কৰিব পৰা বা কোনোবা সমনীয়াৰ গাইডেঞ্চ লৈ কৰিব পৰাৰ মাজৰ যিটো ডিফাৰেঞ্চ, সেই ডিফাৰেঞ্চটো কি বুলি কোৱা হয়, এৰিয়া অফ অপ্টিমেল ডেভেলপমেণ্ট, ৰিজন অফ কগনিটিভ ডেভেলপমেণ্ট, জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট এণ্ড কনচেপ্ট অফ ট্ৰেভেল ডেভেলপমেণ্ট। আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব জ'ন অফ
প্ৰক্সিমেল ডাবল মেল, খুব ইজি প্ৰশ্ন। মানে সুধিছে শিশু এটাই এতিয়া নিজে এটা কাম কৰিব পৰা পৰা আনৰ সহায় লৈ কৰিব পৰালৈকে, নিজে কৰিব পৰা আৰু আনৰ সহায় লৈ কৰিব পৰালৈকে মাজৰ যিকণ গেপ, সেই গেপকণক কোৱা হয় জেড পি টি। অ'কে, নেক্সট কুৱেশ্যন, ভাগ্যস্কি এম্ফেচাইজ দ্য ছিগনিফিকেন্স অফ দ্য ৰোল প্লেড বাই হুইচ অফ দ্য ফলোয়িং ফেক্টৰ্ছ ইন দ্য লাৰ্ণিং অফ চিলড্ৰেন। ভাগ্যস্কিয়ে শিশু এটাৰ শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত, শিকাৰ ক্ষেত্ৰত কোনটো ফেক্টৰৰ ওপৰত বেছি এম্ফেচাইজ দিছে, কাৰ ৰোলটো বেছি বুলি কৈছে, ছ'চিয়েল, হেৰিডিটেৰী, মৰেল এণ্ড ফিজিকেল। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ছ'চিয়েল, কাৰণ ভাগ্যস্কিৰ থিয়ৰিটোৱেই হ'ল ছ'চিঅ' কালচাৰেল থিয়ৰী, শিশুৱে সামাজিক ইণ্টাৰেকশ্যনৰ জৰিয়তে জ্ঞান আহৰণ কৰে। অ'কে, নেক্সট কুৱেশ্যন, দ্য কনচেপ্ট অফ জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট ৱাজ গিভেন বাই, জেড পি ডিৰ কনচেপ্টটো কোনে দিছিলে, পিয়াজে, ভাগ্যস্কি, কোলবাৰ্গ এণ্ড এৰিকছন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন টু, ভাগ্যস্কি। অ'কে, ভাগ্যস্কিয়ে দিছিলে, এইটো জানোৱেই, থিয়ৰিটোত পঢ়িছোঁৱেই বৰ্তমান। নেক্সট কুৱেশ্যন, দ্য টিচাৰ নটিচ ডেট পুষ্পা কেন নট ছল্ভ এ প্ৰব্লেম অন হাৰ ওন, হাউ এভাৰ চি ডজ শ্ব' ইন দ্য প্ৰেজেঞ্চ অফ আডাল্ট অৰ পিয়েৰ গাইডেঞ্চ, দিছ গাইডেঞ্চ ইজ কল। এজন শিক্ষকে নটিচ কৰিছে যে পুষ্পাই এটা কাম, এটা প্ৰব্লেম নিজে ছল্ভ কৰিব নোৱাৰে, কিন্তু আনৰ বা কোনোবা ডাঙৰ এজন থাকিলে বা কোনোবা বন্ধুৰ সমনীয়াৰ সহায় লৈ পেলাই কিন্তু তাই সেই প্ৰব্লেমটো ছল্ভ কৰিব পাৰে, দিছ গাইডেঞ্চ ইজ কল। এই যিটো গাইডেঞ্চ বা যিটো হেল্প বা ছাপৰ্ট পালে, সেই ছাপৰ্টটো কি বুলি কোৱা হয়, এই গাইডেঞ্চটো কি বুলি কোৱা হয়, দিছ ইজ কল স্কেফল্ডিং। অ'কে, এই শুদ্ধ উত্তৰটো হ'ব অপশ্যন ফ'ৰ, স্কেফল্ডিং। জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট নহয়, কাৰণ তেওঁ যিটো হেল্প পালে সেই হেল্পটোৰ নাম কি সুধিছে, সেই গাইডেঞ্চটো যিটো তেওঁ পালে সেই গাইডেঞ্চটোক কোৱা হয় স্কেফল্ডিং। আৰু সেই শিশুটো পুষ্পাই বস্তুটো জনাৰ পৰা নজনালৈকে যিটো গেপ, এই গেপটোকহে কোৱা হয় জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট। কিন্তু যিটো হেল্প পালে এজ এ হ'ল, সেই হেল্পটো হ'ল স্কেফল্ডিং। অ'কে, এই দুটাৰ মাজত কনফিউজন নকৰিব, জেড পি ডি আৰু স্কেফল্ডিঙৰ মাজত। অ'কে, নেক্সট কুৱেশ্যন, ভাগ্যস্কিজ থিয়ৰী ইমপ্লাইজ আফটাৰ ইনিচিয়েল এক্সপ্লেনেশ্যন ডু নট ছাপৰ্ট এ চাইল্ড ইন ছলভিং এ ডিফিকাল্ট কুৱেশ্যন, এইটোতো নহয়, ডু নট যেতিয়া লিখা থাকিব ডাইৰেক্ট কেঞ্চেলে কৰি দিব। চাইল্ড উইথ লাৰ্ণ বেষ্ট ইন দ্য কম্পেনী অফ চিলড্ৰেন হেভিং আই কিউ লেজাৰ দেন হিজ আৰ ওন, এটা শিশুৱে তাতকৈ কম আই কিউ থকা সমনীয়াৰ পৰা বেছিকৈ শিকিব পাৰে, এইটোও নহয়, এটা কম আই কিউ থকা শিশুৰ পৰা কোনো এটা শিশুৱে কেনেকৈ শিকিব। আৰু ফোৰ্থটো হ'ল ইণ্ডিভিজুৱেল এছাইনমেণ্টছ টু ইজ চিলড্ৰেন অ' ইজ চিলড্ৰেন, প্ৰতিটো ষ্টুডেণ্টকে ব্যক্তিগতভাৱে এসোপামান এছাইনমেণ্ট দিলে সি শিকিব নোৱাৰিব। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন থ্ৰী, কলাবৰেটিভ প্ৰব্লেম ছলভিং। অ'কে, সহযোগিতামূলক শিক্ষণৰ, সহযোগিতামূলক প্ৰব্লেম ছলভিঙৰ জৰিয়তে শিশু এটাই অধিক শিকিব পাৰে। অ'কে, নেক্সট কুৱেশ্যন, একৰ্ডিং টু ভাগ্যস্কি দ্য প্ৰাইমেৰী কজ অফ কগনিটিভ ডেভেলপমেণ্ট ইজ এডজাষ্টমেণ্ট অফ মেণ্টেল স্কিমাছ, ছ'চিয়েল ইণ্টাৰেকশ্যন, ষ্টিমুলাছ ৰেছপন্স পেয়াৰিং, ফ'ৰ ইকুইলিব্ৰিয়াম। ভাগ্যস্কিৰ মতে কগনিটিভ ডেভেলপমেণ্টৰ প্ৰাইমেৰী কজটো কি, একৰ্ডিং টু ভাগ্যস্কি, দেই, কগনিটিভ বা ডেভেলপমেণ্টৰ মুখ্য কাৰণটো কি, সংজ্ঞানাত্মক বিকাশৰ মুখ্য কাৰণটো কি সুধিছে, এডজাষ্টমেণ্ট অফ মেণ্টেল স্কিমা, ছ'চিয়েল ইণ্টাৰেকশ্যন, ষ্টিমুলাছ ৰেছপন্স পেয়াৰিং, ইকুইলিব্ৰিয়াম। এই প্ৰশ্নটো মই আপোনালোকলৈ আহিছোঁ, কমেণ্ট বক্সত কমেণ্ট কৰি উত্তৰটো জনাওক। অ'কে, আজিলৈ ভিডিঅ'টো ইমানটা সামৰিছোঁ, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মই দিয়া ভিডিঅ'খিনি আপোনালোকে নিয়মীয়াকৈ পাই থাকে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।